নগৰবিলাত অনুষ্ঠিত অসম গণ পৰিষদৰ এখন সভা দিছোঁ। পঞ্চায়ত নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি সংখ্যালঘু দূষিত অঞ্চলত এই সভাৰ আয়োজন কৰিছে অগপই। সভাত অগপ নেতা ডাক্তৰ কমলা কলিতাৰ বিস্ফোৰণ, মিত্ৰদল বিজেপিক তীব্ৰ সমালোচনা। বিজেপি এটা সাম্প্ৰদায়িক দল, এই সাম্প্ৰদায়িক দলৰ পৰা আঁতৰত থকা উচিত। আজি সাম্প্ৰদায়িক ৰাজনৈতিক দল বিজেপি দলক আপোনালোকে কোনো কাৰণতে প্ৰশ্ৰয় দিয়া উচিত নহয়। আৰু আপোনালোকে একে ধৰণৰ সাম্প্ৰদায়িক দল এও দিয়াবক আপোনালোকে প্ৰশ্ৰয় দি আপোনালোকৰ জাতি সত্তাৰ অধিকাৰ আপোনালোকে পিছুৱাই লৈ নাযাব। প্ৰশ্ন হয়, বিজেপি যদি সাম্প্ৰদায়িক দল তেনেহ'লে অগপয় মিত্ৰতা কৰিছিল কিয়? দুৰ্নীতিগ্ৰস্ত আৰু ভ্ৰষ্টাচাৰী কংগ্ৰেছক উৎখাত কৰাৰ স্বাৰ্থত আমি বিজেপিৰ লগত মিত্ৰতা স্থাপন কৰিছিলোঁ। কাৰণ আমি এককভাৱে নিৰ্বাচন খেলি চৰকাৰ গঠন কৰাৰ কাৰণে আমাৰ ক্ষমতা সেইমত নাছিল, আৰু সেইকাৰণে আমি বিজেপিৰ লগত মিত্ৰতা কৰিলেও আমাৰ আদৰ্শগত চৰিত্ৰ বা আমি দলৰ যিটো আমাৰ নীতি আৰু আদৰ্শ, সেই আদৰ্শ আৰু নীতিৰ লগত আমি কোনোদিনে আপোচ কৰা নাই। অগপ নেতাজনে এই সভাখনত স্পষ্টভাৱে কয়, কোনো ক্ষেত্ৰতে অগপয় অসম চুক্তিক ওলাই কৰি হিন্দু বাংলাদেশী শৰণাৰ্থীৰ মৰ্যাদা দিব নিদিয়ে। বিচাৰে যে হিন্দুসকলক ইয়াতে সংস্থাপন দিব বিচাৰে, কিন্তু অসম গণ পৰিষদ দলে আমাৰ স্পষ্টভাৱে কৈছোঁ যে আমাৰ বিদেশীৰ নামত হিন্দু আৰু মুছলমান হিচাপে ভাগ কৰা নহ'ব। অসম চুক্তিৰ আধাৰতে বিদেশী সমস্যা সমাধান হ'ব লাগিব, অন্য কথা প্ৰাসংগিক হ'ব নোৱাৰে। আৰু অসম চুক্তিৰ ভিত্তিত সি হিন্দুৱে হওক, সি মুছলমানে হওক, সি খ্ৰীষ্টানে হওক, বিদেশী সমস্যা সমাধান হ'ব লাগিব। অগপৰ নেতাজনৰ মতে অগপৰ বাবেহে ৰাজ্যৰ সংখ্যালঘু জনসাধাৰণ নিৰাপদে থাকিব পাৰিছে। নগৰবেৰাৰ পৰা আব্দুল লতিফ চৰকাৰ, DY365।